लेकिन एक बात सच है, मैं तुम्हें इतना चाहती हूँ कि मैं तुम्हारी खुशी के लिए तुम्हें भी छोड़ सकती हूँ। माई मेरी क्या फिक्र तुझे, क्यों आँख से दरिया बहता है। तू कहती थी तेरा चांद हूँ मैं और चांद हमेशा। যিজনক তুমি আটাইতকৈ বেছি বিশ্বাস কৰিবা তেওঁৱে তোমাৰ বিশ্বাসটো ভাঙি দিব। তেওঁৱে প্ৰতি পদে পদে তোমাক ফাঁকি দিব, তুমি কিন্তু ধৰিবই নোৱাৰিবা। যিজনক তুমি সদায় বুকুৰ মাজত ৰাখিব বিচাৰিছিলা, এদিন তেওঁৱে হয়তো তোমাক এৰি থৈ গৈছে। আজি যিদৰে মই তোমাৰ কাৰণে কান্দিছো, তুমিও এদিন অন্য কাৰোবাৰ কাৰণে মোৰ দৰে কান্দিবা। हेलो, हाँ तुमने बोला था ना चले जाओ मेरी जिंदगी से। मैं जा रही हूँ, मैं जा रही हूँ हमेशा के लिए। তুমি যে মোক সোধা মই তোমাক কিয় ভাল পাওঁ, আজি কৈছোঁ শুনা। তোমাৰ প্ৰতিটো কথা, তোমাৰ প্ৰতিটো দুষ্টামি মোৰ বাবে সকলো প্ৰিয়। তুমি মোক ইমান কেয়াৰ কৰা, মোৰ ভাল লগা বেয়া লগা সকলোবিলাকতে সমানে গুৰুত্ব দিয়া। মই তোমাক কেতিয়াও হেৰুৱাব নিবিচাৰোঁ। मुझे बहुत खुशी आ गई, प्यार दिया, इतना प्यार बाबा, इतना प्यार कि मैंने जिंदगी में नहीं सोचा था कोई मुझसे इतना प्यार कर सकता है। रांझना वे तेरी सांसों पे थोड़ा सा वतन का भी हक था। ना देख मुझे यूं मुड़ मुड़ के, तेरा मेरा साथ यही तक था। তুমি